মৃণাল শইকীয়াৰ যিটো সমষ্টি তাত 6-7% মুছলমান মানুহ আছে। এতিয়া তেওঁৰ 1.5 লাখ ভোটত লিড ল'ব পাৰিবনে নাই, তেওঁৰ 1.5 লাখ ভোটত লিড ল'ব পৰা তেওঁৰ সেই ধৰণৰ জনপ্ৰিয়তা আছেনে নাই। এতিয়া মই গৌৰৱেৰে ক'ব পাৰোঁ যে মোৰ 3টা ক্লাষ্টাৰ গুৱাহাটী, দৰং, ওদালগুৰি আৰু বৰপেটা, এই 3টাত মই অতি কমেও 3 লাখতকৈ বেছি ভোটত জিকিম। 3টা ক্লাষ্টাৰে মোৰ 3 লাখতকৈ বেছি ভোটত জিকিব। গতিকে এনেকুৱা ধৰণৰ যদি মই দলটোক ছাৰ্ভিচ দিব পাৰোঁ, মই দলটোক কাম কৰিব পাৰোঁ, তেতিয়াহ'লে পৰ্যালোচনা তেনেকৈ হ'ব। ইলেকশ্যনৰ পিছত আমি বহি পৰ্যালোচনা কৰিম 4 জুনত। ইয়াত কোনো যুদ্ধ, গৃহযুদ্ধবিলাক নাথাকে। আৰু যিবিলাক আপোনালোকক যিবিলাকে কৈ আছে সেইবিলাক কংগ্ৰেছ দলৰ মানুহ, কাৰণ কংগ্ৰেছ দলত এইবিলাক চলি থাকে, কাৰণে সেইবিলাকে আলোচনা কৰি আছে কি জ্যেষ্ঠ নেতা। গতিকে তেখেতে যিখিনি কথা কৈছে সেই কথাবিলাক আমি পৰ্যালোচনা কৰিব লাগে। তেখেতে কৈছে যে মোৰ কাৰণে কাৰোবাৰ বহু হাজাৰ ভোট নষ্ট হৈছে, গতিকে আমি পৰ্যালোচনা কৰিব লাগিব 4 তাৰিখলৈকে মোৰ কাৰণে ক'ত ক'ত ভোট নষ্ট হ'ল। কাৰণ মই যিটো সমষ্টিত বিধায়ক সেই সমষ্টিটোত প্ৰায় 50,000 মুছলমান মানুহ আছে, 25% ভোটাৰৰ 25% মুছলমান মানুহ আছে। সেই সমষ্টিটোতো মোৰ এটা আশা আছে যে মই 70-80 হাজাৰ ভোটত লিড ল'ম। মৃণাল শইকীয়াৰ যিটো সমষ্টি তাত 6-7% মুছলমান মানুহ আছে। এতিয়া তেওঁৰ 1.5 লাখ ভোটত লিড ল'ব পাৰিবনে নাই, তেওঁৰ 1.5 লাখ ভোটত লিড ল'ব পৰা তেওঁৰ সেই ধৰণৰ জনপ্ৰিয়তা আছেনে নাই। ঠিক তেনেকৈ তেওঁৰ সমষ্টিততো মই এতিয়া কেম্পেইনিং কৰিব যোৱা নাই, তেওঁৰ কাষৰ সমষ্টিটো সৰু পথাৰত মই কেম্পেইনিং কৰি আহিছোঁ। এতিয়া সৰু পথাৰ বেছি ভোটত জিকিবনে তেওঁ বেছি ভোটত জিকিব সেইটো চাব লাগিব। জনপ্ৰিয়তাটো কাৰ, মই কেম্পেইনিং কৰি অহা সৰু পথাৰত বেছি ভোট পাব নে তেওঁ কেম্পেইনিং কৰা তেওঁ তাত বেছি ভোট। এতিয়া মোৰ সমষ্টিটোত মই নিৰ্বাচনৰ সময়ত যাবই পৰা নাই, মাত্ৰ 2 দিন গৈছোঁ। 2 দিন গৈ যদি মই 70,000 বা 75,000 80,000 লিড দিব পাৰোঁ, তেওঁ গোটেই পিৰিয়ডটোৱে তাৰ সমষ্টিত থাকিলে, সেই সমষ্টিটোত থাকি য'ত 6-7% মাত্ৰ মুছলমান, মোৰ 25% মুছলমান মানুহ, তেওঁ কিমান বেছি ভোট দিলে। মোক দলে 3টা ক্লাষ্টাৰৰ দায়িত্ব দিছিল, 3টা ক্লাষ্টাৰত কিমান ভোটত জিকিলোঁ সেইটো এনালাইচিছ হ'ব। এতিয়া মই গৌৰৱেৰে ক'ব পাৰোঁ যে মোৰ 3টা ক্লাষ্টাৰ গুৱাহাটী, দৰং, ওদালগুৰি আৰু বৰপেটা, এই 3টাত মই অতি কমেও 3 লাখতকৈ বেছি ভোটত জিকিম। 3টা ক্লাষ্টাৰে মোৰ 3 লাখতকৈ বেছি ভোটত জিকিব। গতিকে এনেকুৱা ধৰণৰ যদি মই দলটোক ছাৰ্ভিচ দিব পাৰোঁ, মই দলটোক কাম কৰিব পাৰোঁ, তেতিয়াহ'লে পৰ্যালোচনা তেনেকৈ হ'ব। ইলেকশ্যনৰ পিছত আমি বহি পৰ্যালোচনা কৰিম 4 জুনত। এতিয়া মইতো নাজানো, মোৰ কথাটো হ'ল যে তেওঁ যিটো কথা ক'লে যে মোৰ কাৰণে দলৰ ক'ৰবাত ভোট কমিছে বুলি, মইতো য'ত য'ত গৈছোঁ সেইটো আলোচনা কৰিম নহয়। মই মোৰ ভোট ক'ত কমিব লাগিব, মোৰ সমষ্টিত 25% মুছলমান মানুহ আছে, সংখ্যালঘু, ধৰ্মীয় সংখ্যালঘু, তাত যদি মই 70,000 80,000 লিড ল'ব পাৰোঁ, তেওঁৰ 7% বা 6% মুছলমান মানুহ থকা সমষ্টিটোত তেওঁতো 1.5 লাখত লিড ল'ব লাগিব, 1 লাখত লিড ল'ব লাগিব, লাগিবনে নাই, তেওঁ পাৰিছেনে নাই। এতিয়া তেওঁ নিজক প্ৰথম কথাটো হ'ল যে আমি, মই কি কৈছোঁ, মই কৈছোঁ কৰ্মৰ কথা যে দলত যোনে কাম কৰে, দূৰত যোনে ত্যাগ কৰে, দলত যোনে সমৰ্পিতভাৱে কাম কৰে, তেওঁক আমি সন্মান দিব লাগে আৰু তেওঁৰ প্ৰতি আমাৰ দায়িত্ব আছে। এতিয়া কিছুমান তেওঁ যদি নিজকে তাৰ মাজত ভাবি লৈছে, তেওঁৰ কথা মইতো আৰু ক'বলগীয়া নাই, কিন্তু মোৰ স্পষ্ট কথা যে তেখেত এজন জ্যেষ্ঠ বিধায়ক, দলৰ জ্যেষ্ঠ নেতা, তেওঁ কোৱা কথাখিনি মই 4 তাৰিখে পৰ্যালোচনা কৰিম। আমাৰ কোনো মতানৈক্য নাই, আপোনালোকে ক'ৰবাত ক'ৰবাত বিচাৰি আহে, কিন্তু আমাৰ কোনো মতানৈক্য নাই, আমিতো চবেই একেলগে কাম কৰোঁ। মইতো কৈছোঁ তেওঁ আমাৰ দলৰ জ্যেষ্ঠ নেতা, তেওঁৰ প্ৰতি মোৰ সন্মান আছে, কিন্তু সন্মানৰ লগে লগে এইটো আছে যে তেখেতে যে মোক ক'লে যে মোৰ কাৰণে ক'ৰবাত ভোট কমিছে, তেওঁতো জবাব দিয়ক। আপুনি কোৱাৰ পিছতে এটা চৌকচ আহিল, কিন্তু ৰাজেন গোৱাই আজি পৰ্যন্ত এতিয়ালৈকে কোনো চৌকচ দিয়া নাই। মোৰ হিচাপত দিছে চাগে, মই নাজানো দলে কাক ক'ত চৌকচ দিছে, কিন্তু নিয়মত দিব লাগে। মই নাজানো, কিন্তু মোৰ হিচাপত দিছে চাগে, দিব লাগে, কাৰণ মোৰ হিচাপত দিব লাগে। মই নাজানো কাক ক'ত দিছে, আৰু আপোনালোকৰ মিডিয়াতে দেখিছো এখন চৌকচ দিয়া, মই বেলেগত মই গম নাপাওঁ কাক চৌকচ দিয়ে, কাৰণ মইতো দলৰ এনেকুৱা গুৰুত্বপূৰ্ণ বিষয় বাবদ নাই যিজনে গম পাব। গতিকে মই মিডিয়াৰ পৰা দেখিছোঁ যে এখন চৌকচ, আৰু মই ভাবোঁ যে দুইখনেই চৌকচ গৈছে নেকি। বিজেপি ইমান ডাঙৰ দল যে ইয়াত অনুশাসন মানি সকলোৱে চলে, আৰু অনুশাসনৰ ছিষ্টেমতে চলে, ইয়াত কোনো যুদ্ধ, গৃহযুদ্ধবিলাক নাথাকে। আৰু যিবিলাক আপোনালোকক যিবিলাকে কৈ আছে সেইবিলাক কংগ্ৰেছ দলৰ মানুহ, কাৰণ কংগ্ৰেছ দলত এইবিলাক চলি থাকে, কাৰণে সেইবিলাকে আলোচনা কৰি আছে, সেইকাৰণে ভূপেন বৰাই ইয়াৰ ওপৰত কমেণ্টছ দি আছে, তেওঁ নাজানেই বিজেপি দলটো।
বিজেপি দলত যোনে সোমাই যায় সি জানে। এটা বিজেপি দলত থকা মানে এই কথাটো জানে কারণে ইয়াত কোনো তাত আপনাদের যে উৎকণ্ঠাত আছে বিজেপির কোনো মানুষ উৎকণ্ঠাত আছে নাই এনে আর কোনবাই কিনা একটা কলে তাতে কলে আর মুখ রোচক আর আগতে কোথ যে এজন বিধায়কে কই থাকে 8 PM পোস্টত বেশি গুরুত্ব দিব না আমি গুরুত্ব দিয়া না স্যার এটা তো কি অনুশাসন ভঙ্গ ভঙ্গ এইবিল অনুশাসন কমিটিয়ে লব কিন্তু মই যিমান দূর জানো তো সদায় 8 PM একটা পোস্ট দিয়ে আর সেইটুত বহুত বেশি গুরুত্ব দিব না আগর সতীর্থ বিধায়ক বা বেলেগ।